কারারুদ্ধ অখিল গগৈক আইনি সাহায্যর বাবে এইবার ওলাই আহিল নগাঁও জেলার কৃষ্ণাইঘাট অঞ্চলের রাইজ গোপিনী। অঞ্চলটোর রাইজ একত্রিত হয়ে ধন সংগ্রহের অভিযান আরম্ভ করে। এই কার্যসূচীর প্রতি বহুলোকে সহযোগিতা আগবহা পরিলক্ষিত হয়। রাইজে কৃষক নেতাগুলিক বিনা শর্তে মুক্তিরও দাবি জানায়। বিনা শর্তে অখিল গগৈ মুক্তি দিয়াটো ভাল, সামান্য এজন মানুহক এনেকে কাৰাবন্দী কৰি ৰখাটো ভাল নহয়। গতিকে তেখেতক মুক্তি দিয়ক, মুক্তি দি পেলাই চাওকচোন কি কয় ন অখিল গগৈ। গতিকে সেইটো নাচাই মানুহটো জেলত ভৰাই থৈ দিছে। আপোনালোক আগবাঢ়ি আহিছে সাহায্য, এতিয়া সেইটো কাৰণে আমি সকলোৱে ৰাইজে আগবাঢ়ি আহিছোঁ। আহি পেলাই কি যি পাৰোঁ আৰু যি অকণমান সহায় কৰি পেলাই সেই কৰিম বুলি ভাবি। আজি বিজেপি চৰকাৰখনে যেনেধৰণে অখিল গগৈক কাৰাৰুদ্ধ কৰি ভাবিছে 2021 চনত আমি বৈতৰণি পাৰ কৰিব পাৰিম, কিন্তু সেইটো এটা ভুল কথা, সেইটো একদম ভুল। অসমৰ ৰাইজে বুজি পাইছে যে অখিল গগৈ বিনে অসমৰ জাতীয় সত্তা জাতীয় স্বাৰ্থত মাত দিয়া মানুহেই হৈছে অখিল গগৈ। তে অখিল গগৈ যদি মুক্তি হৈ আহে তেতিয়াহ'লে বিজেপি চৰকাৰখনৰ এক সাংঘাতিক মানে হেৰি হ'ব। সেইকাৰণে বিনা দুখত তেওঁক আজি 8 মাহ ধৰি জেলত বন্দী কৰি ৰাখিছে। আমি বাৰে বাৰে কৈ আছোঁ যে অখিল গগৈ মুক্তি দিব লাগে, কিন্তু চৰকাৰে ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো কেছ জাপি আছে। আজি আপোনালোকৰ কৃষ্ণাইঘাটবাসী আগবাঢ়ি আহিছে, কৃষ্ণাইঘাটবাসী ৰাইজসমূহ আগবাঢ়ি আহিছে। আজি দিনজোৰা কাৰ্যসূচীৰে অৰ্থ সংগ্ৰহৰ ব্যৱস্থা কৰা হৈছিল, ৰাইজে স্বতঃস্ফূৰ্তভাৱে আহি পইচা জমা দিছে। অখিল গগৈ কেছত যি অৰ্থৰ প্ৰয়োজন হৈছে সেই প্ৰয়োজনৰ কাৰণে যি সাহায্য পাৰে ৰাইজে দিছে, আৰু এনেকৈ আগলৈও অখিল গগৈ হৈ কাম কৰি ৰাইজে যাব।